হাই হ্যালো নমস্কার এন্ড ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল দ্য কিপি আসাম অফিসিয়াল। সো আজ আমি নেফানে গৈ আছো। হাই হ্যালো নমস্কার এন্ড ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল দ্য কিপি আসাম অফিসিয়াল। কি কয়, আগরবার মই এক মাহ আগত আহিছিলো, তেতিয়া লগৰকেইটাৰ লগত আহিছিলোঁ। তাৰপিছত লগৰকেইটাৰ লগত আহি মোৰ ভিডিঅ' চাই তাৰপিছত মায়ে কৈছে ময়ো যাম। পিছত আজি মাহঁতক লৈ আহিলোঁ, কিন্তু আজি মাহঁতক বহি আছে, কিন্তু আজি ভিডিঅ' বনোৱা বনোৱাৰ মন নাছিলে। পটককৈ মনটো যাতে ভাল লাগি গ'ল আজি, আৰু চিনটো বেছিকৈ ভাল। তাৰপিছত মোবাইলটো ওলাই ঘপককৈ আৰু ভিডিঅ' এটা বনাই দিলোঁ। যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে জানে আৰু কি কৰিব। ইমান ধুনীয়া পৰিৱেশ চাওক না আপোনালোকে, ইমান ধুনীয়া পৰিৱেশ। ইয়াত নৈ সুতটো কি কয় সেইটো বহুত বেছি আছে। তাৰপিছত এইপিনে যাব পাৰি নাজানো, কিন্তু মানে পূৰা বোকা কৰি দিছে, বোকাত ইমান নাযাওঁ। তো ফ্ৰেণ্ড, মই কি কয় ইয়াত এক মাহৰ আগত আৰু এবাৰ আহিছিলোঁ। সেইটো ভিডিঅ' যদি আপোনালোকে চাব বিচাৰে তেতিয়া মই ডিছক্ৰিপশ্যনত দি দিম লিংকটো, আপোনালোকে গৈ চাই ল'ব আৰু ভিডিঅ'টো অলপ মোক শ্বেয়াৰ কৰি দিব। কেলৈ মই 1K হিট কৰি দিয়ক জলদি, কি কয় 7 এই ধানে হ'ব আৰু তাৰপিছত 200 আপোনালোকে যেনে তেনে শ্বেয়াৰ কৰি অলপ কৰি দিব, আৰু বেলেগক যদি চাবস্ক্রাইব কৰিব পাৰিব ন। চ' ইমান ডাঙৰ ডাঙৰ পাথৰ, পাথৰত ইমান ধুনীয়াকৈ ফটো চটো মাৰি আছে আৰু কি কয়। মোৰ লগৰকেইটাই কৈছিলে আৰু ওপৰত বোলে পাহাৰত বোলে জলফাই গছ, জলকীয়া গছ, মেচা টেঙা গছ, বহুত কিবা কিবি আছে। সেইটো আছেনে সঁচাকৈ আছেনে নাই অলপ চেক কৰি আহোঁ। চেক কৰিলে কি কয় অলপ এক মোনামান এক পলিথিনমান লৈও আহিম। জোনা আৰু কি কয় জোনা দলঙত মই পাৰ হৈ আহিলোঁ। তাৰপিছত মায়ে দি পাৰ নহয় পূৰা ভয় খাই আছে। পিছত মানে কেৰাচাই মিল নাছিলে, কিন্তু এতিয়া মানে কেৰাচাই মিল হৈছে, পূৰা মানে ডাম্পাৰৰ পৰা ব্যস্ত হৈ আছে এইপিনে। তাৰপিছত কি কয় বহুত ইয়াত কি কয় 10টাকৈ বেছি কেৰাচাই মিল আছে। ফ্ৰেণ্ড, এতিয়া পাহাৰত উঠি উঠি গৈ আছোঁ, ইমান দূৰ নাযাওঁ, ওপৰত কি জান বাঘ হাতী চাতি ওলাই গ'লে পলাব নোৱাৰিম। ইমান দূৰ উঠোঁতে ভাগৰ লাগি গৈছে। লগৰকেইটাই কৈছিলে বোলে জলফাই গছ, টেঙা গছ, বহুত কিবা কিবি গছ আছিলে, কিন্তু এতিয়া গছ নাই। চ' ফ্ৰেণ্ড, আমি পাহাৰৰ পৰা নামি আহি আছোঁ। এয়া দেখিব পাৰি আমি পাহাৰৰ পৰা নামি আহিছোঁ আৰু উঠি আহিছোঁ। চ' এতিয়া জোনা দলং পাৰ হৈ যাব লাগিব আৰু তাৰপিছত ৰুটি আৰু মাংস আছে, ৰুটি আৰু মাংস খাই ঘৰলৈ যাম। আৰু আমি এতিয়া জ্বলি আছোঁ য'ত পৰা নেকি মামাৰে পাৰ হৈ গ'ল। কি কয় এতিয়া জোনাটোৰ লগত থাক, মই চবতে লাষ্টত গৈ আছোঁ। মাহঁতে যেতিয়া প্ৰথমত কিবা কি কয় মাজত গৈ পাব ন, তেতিয়া কি কয় এনেকৈ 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 কৰি পূৰা হিলাম। তাৰপিছত মাহঁতে মোক পূৰা ভয় খাব, আপোনালোকে চাই থাকক। চব গালি খালোঁ আৰু কি কয় গালি খাবলৈ মন নাই। মই এতিয়া মোবাইলটো পকেটত সোমাওঁ, তাৰপিছত দলংটো পাৰ হৈ আপোনালোকক লগ পাই আছোঁ। এয়া জোনলা হা চব এইপিনে কি কয় ৰাস্তা বনাব, এইটো তেতিয়া পূৰা হৈ যাব। মই শুনাৰ মতে কি কয় এইটো দলংখন উশা টাউনৰ লগত কানেক্টেড হ'ব। এয়া চব দলং বনোৱা হৈ গ'ল, কিন্তু এটা এইটো পষ্ট বনোৱা আছে। তাৰপিছত এইপিনে কৰি জে চি বি দি খান্দি এনেকৈ কৰি হৈ এইপিনে পাহাৰ কাটি ৰাস্তা বনাই ডাইৰেক্ট উশা টাউনত কানেক্টেড হ'ব বুলি শুনিছোঁ। কিন্তু চাওঁ, হোৱাৰ পিছত যাম আৰু এইপিনে এবাৰ। কি কয় কথা কৈ কৈ মাহঁতে বহুত আগতেই গুচি গ'ল। এতিয়া যাওঁ লাহে লাহে, তাৰপিছত মোবাইলটো থৈ দিছোঁ পকেটত, তাৰপিছত আপোনালোকক অলপ পিছত লগ পাই আছোঁ। আলু পৰঠাৰ টিফিনটো আনবক্সিং কৰি আছে। এয়া চাওক আণ্টি দেখাই দিয়ক, এয়া আনবক্সিং কৰি আছে, এতিয়া খাম। তাৰপিছত মা সেইপিনে মাংস ওলাই আছে, আলু পৰঠা খাই আছো আৰু মা সেইপিনে মাংস ওলাই আছে। চ' আমাৰ খোৱা চোৱা হৈ গ'ল, এতিয়া আমি যাবলৈ ৰেডি হৈ আছোঁ ঘৰত।
লাইক করব শেয়ার করব সাবস্ক্রাইব করব আর কাখ থকা বেল আইকন টিংকে টিপি দিব তেতিয়া মই আহিবলগে নতুন ভিডিও আপোনালোকে সর্বপ্রথমে পাই যাব দিলেন দাদা আর তা নেক্সট ভিডিওতে আপোনাক কাখ লৈ আহিম বাই বাই।